গুড মৰ্ণিং, পুনৰবাৰ স্বাগতম জনালোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আশা ৰাখিছোঁ আপোনালোক ভালে কুশলে আছে। আজি ৰাতিপুৱাৰ পৰাই ব্লগটো ষ্টাৰ্ট কৰি দিলোঁ আৰু আজি আমাৰ ঘৰত আহিব মোৰ দুজনী বাইদেউ। বহুদিন অহা নাই, ডাঙৰ বাইদেউ 2016 আহিছিল, বহুদিন অহা নাই, গতিকে ভাল লাগি আছে আহিব। গতিকে এনেই অকণমান কিবাকিবি যদি পাৰোঁ ভিডিঅ'টো দেখাম আৰু চাওঁ। গতিকে এতিয়া মই ভিডিঅ'টো আৰম্ভ কৰোঁ। এয়া আৰু এয়া চাওক, মই দৰ্জাত এনেকৈ ফুল লগাই থৈ দিছোঁ, কেনেকুৱা লাগিছে জনাব। আৰু এইখন কেনেকুৱা লাগিছে জনাব, নতুনকৈ আনিছোঁ। কিন্তু এইটো কালাৰ দিলে ঘৰটো অকণমান এন্ধাৰ এন্ধাৰ যেন লাগে, কিন্তু উপায় নাই, আনিছোঁ, কেইদিনমান লগাম, তাৰপিছত চেঞ্জ কৰি দিম। পৰ্দা চেঞ্জ কৰাটো এটা মোৰ বেয়া অভ্যাস, গতিকে চাওঁ যদি বেয়া লাগে চেঞ্জ কৰি দি দিম। এয়া আমাৰ আহিছে বাইদেউ ভিনদেউ। এয়া আমাৰ ভিনদেউ কোকৰাঝাৰৰ। এয়া ডাঙৰ বাইদেউ গাড়ীৰ পৰা বস্তুবিলাক নমাই আছে। এয়া আমাৰ মাজুটো বাইদেউ একদম মুড়িৰ বস্তা লৈ আহিছে। এয়া তেওঁলোকে চৰবত খাইছে। আৰু এয়া চাহৰ যোগাৰ। ভিডিঅ'টো যিহেতু কণ্টিনিউকৈ কৰা নহ'ল, সেয়ে অকণমান মই দেখুৱালোঁ। এয়া ভিনদেউ সুধিছিলোঁ, কিন্তু ভিনদেউৱে কি কি ক'লে। হেল্ল' গাইজ, আজি আমাৰ মিনিষ্টাৰ আহিছে কোকৰাঝাৰৰ পৰা, না ক'ৰ পৰা মুখখনৰ মাতে নাই, তাইক বোলে সাজাই পৰে নেদো হা, সেইকাৰণে মই আজি সাজাই পৰে ধুনীয়াকৈ দিছোঁ। আৰু এটাই মোক গুণ গাইছে বেলেগক বোলে মই বস্তু খুৱাওঁ, ইহঁতে আহিলে বোলে নুখুৱাওঁ, সেইকাৰণে মই দেখাই দিছোঁ কেনে লাগছে খাই। আমাৰ পাহি আহি গ'ল, আজি পাহিয়ে মোৰ আনবক্সিং কৰিব, গতিকে চাওঁ। ভিডিঅ'টো যিহেতু মই কৈছোঁ কণ্টিনিউ কৰা নহ'ল, এয়া আমি ভাত লৈছোঁ, কণী ভাত, এয়া মাছ মাংস বটল ভাজি সৰু মাছ ভাজি, এয়া গোটেইখিনি সজাই বৰাই লৈছোঁ। কোনোবাই খালে কোনোবাই নাখালে তেনেকুৱা কৰিয়ে দি দিলোঁ। এতিয়া আমি এঠাইত ফুৰিব যাওঁ। হাই এভৰিওৱান, এতিয়া আমি আহিলোঁ আমাৰ ঘৰত, ভাত তাত খাই এতিয়া বাজিছে 4:00। এতিয়া আমি অকণমান ফুৰিব যাম আৰু ইহঁতে যাব কোকৰাঝাৰ। এইটো আহিছে, এইটো অকণমান বেছিকৈ কথা নকয়, তাৰমানে ইমান লাজকীয় নহয়, কেমেৰাৰ আগত লাজ কৰে। তাৰোপৰি অলপমান সভ্য, ইউনিভাৰ্চিটিত পঢ়িছিল কাৰণে অলপমান লেভেলটো অলপমান বেছি, কিন্তু আমাৰ দুটাৰ বেছি লেভেল নাই। আমাৰ BTC-ৰ ঘৈণীয়েক আহিছে যে কোকৰাঝাৰৰ পৰা, অসভ্য নেকি হ'লেও তাই অলপমান লেভেলটো বেছি, কোনো কাৰণে আমাৰ কি মানুহমান নাই, আমাৰো লেভেল আছে, না আমাৰো লেভেল আছে, আমি BTC-ৰ মানুহ, BTC-ৰ মানুহ, কোকৰাঝাৰৰ মানুহখিনি এনেকৈ ধৰি চাচোন। এইটো আমাৰ মিনিষ্টাৰ, আমি দুটাই অকণমান কথা কওঁ, এয়া আমাৰ তেখেতে অকণমান কথা নকয়, তাৰমানে অকণমান সভ্য। আমি কি অসভ্য নেকি, না কি আমি অসভ্য নেকি, আমি অসভ্য নারী নহয়, না কি শিক্ষিত ভদ্ৰমহিলা। আৰু এটা কি জমনি আছিল, আমাৰ মানে বাইদেউৰ ভাগিনৰ ছোৱালী গুৱাহাটীত থাকে, ভাগিন ছোৱালীকেইটাই বাইদেউক মাতে প্ৰফেচনী আবু, তাকে দেখি এই কি মককে ৰাণী আবু, মোক বোলে বড়ো বাবু আবু ককে ৰাণী আবু ক, এই কথাটো মোৰ মাজে মাজে ইমান হাইট, অঁ প্ৰফেচনী আবু, ময়ো বড়ো বাবু আবু, অঁ
গিরিয়াক বিলাক যদি প্রফেসর হয় কইনাকটো উপরতে মানে প্রফেশন নি হয় গটিকা অলমেন্টাই লেভেল টু বেলে কথাই নকয় দেখছেন হাই মরে ভিডিও লাস্ট করে কিন্তু একটা কালি একজোর স্যান্ডেল কিনিলু গাইস কালি একজোর ইহাতে স্যান্ডেল কিনিছিল কি মান লৈছিল স্যান্ডেল তো 700 টাকা লৈছিল কিন্তু আজি মোর পুরনা স্যান্ডেল পিনছে কি কারণে হইছে তথাপি গতিকে আমি কত যাওয়া পিছত দেখাই থাকিম বাপেক জেক দুটা আগত বইছে পাহি হাই দে পাহি পাহি ইয়ারফোন বাজি আছে শুনা নাপায় আমার বাবুও যাব আজি কোকরাজার হাই দিয়া পাহি অলপ ঘুরে পাহি ঘুরবা দে তো এয়া আছে আমার ভিনি বিটিসি আরো এয়া হল পাহি আরো এটু এটা ভাইটি পুরা ফুল ড্রাইভিং চলি আছে আমার এও হাগ্রামা মহিলার আমার এও হল হাগ্রামা মহিলারি আমার দুটার মাজত হাই চ্যালেঞ্জ খাই হাহি জিত পাবারি পাগল নি যত জিতেন পাইছে না হাই থাকি পাগল ন দে তুই মোর লগত নরা হাই দি হ্যাঁ তুই হ্যাঁ দেছ দে হাই মোর হাই তো মোনালি চাইছে বাইদেউক তেখেতক মই সন্মান কৰো তেখেতক মই খুব ভাল পাওঁ তেখেতে মোৰ প্ৰিয় অভিনেত্ৰী তেখেতক মোক ভাল লাগে তেখেতৰ নিচিনা হ'ব বিচৰা নাই নহয় তেখেতৰ গুণ গৰি নাই বেলেগ তেখেতে মানুহ হোৱাই কিন্তু খুব ভদ্ৰ মহিলা ভাল মহিলা আমি লগ পাইছোঁ তোক কিন্তু চচমাজৰ পিন্ধি কিন্তু ভৰিয়ে ৰাখছি আচলতে মই সৰু পৰাই ধুনীয়া পিন্ধি তাতকৈ তাত দুটাতকৈ ভৰিয়ে ধুনীয়া আৰু স্বাস্থ্য পাতিও ভাল পৰম ধৰ্ম হয় না নহয় স্বাস্থ্য নাম হৈছা ভালেই সঁচা ভাল নেকি কিন্তু খোৱা নাযায় যে মইতো ডাইট কন্ট্রোল কৰি থাকাম দুপৰীয়া অকণমান ৰাতি আৰু তেখেতে নতুনকৈ এডমিশ্যন লৈছে কি হয় জিমত একমাহ হৈ গ'ল একমাহ হৈ গ'ল পাঁচ কেজি কিমান কমাইছা পাঁচ কেজি কমাইছে জিম কৰাটো দৰকাৰ না দৰকাৰ খুবেই দৰকাৰ ঘৰত কাম কৰিলে জিমটো কৰিব লাগে সেইটো এক্সাৰচাইজ হয় আমাৰ ভিউৱাৰ্ছবিলাকক কি ক'ব ভিউৱাৰ্ছবিলাক এটাই হেৰি টিপছ দিম অলপ জিমত যাব লাগে এক ঘণ্টাৰ কাৰণে হ'লেও জিমত যাব লাগে অঁ জিমত যাব লাগে জিমত যাই মানে শৰীৰটো অলপ ফ্ৰেছ কৰিব লাগে তাৰে বস্তুবিলাক ইউজ কৰিব লাগে কিন্তু কোকৰাঝাৰৰ জিমখন বহুত দামী হয় আমাৰ ইয়াৰে নিচিনা নহয় না বহুত মেচিন টেচিন বহুত বেছি আমাৰ ইয়াৰে কেইখনত কেৱল ওজনকেইটা দাঙিব দিয়ে কিন্তু মই মানে এই ভিডিঅ' চাই চাই গম পাইছোঁ বহুত বেছি দামী আমাৰ বাবু দেউতাকো কৈ আছে মানে কোকৰাঝাৰত বোলে শিকিব যাব আব্দুল বাটেন হয় কিয় আপুনি লগ কৰিব মন আছে নেকি মোৰ লগ কৰি এটা শিক্ষা দিব মন আছে এই ৰাস্তাটো ইমান বেয়া কৰি থৈ দিছে অকণমান চেঞ্জ বোলা বস্তু নাই ৰাস্তা ঠিক কৰিব লাগে আজিকালি ৰাস্তা ঘাট একদম পপুলাৰ হ'ব লাগে এনেকুৱা গাঁৱৰ ৰাস্তা হৈ আছে আপুনি যদি আমাৰ এম এল এ হ'লা হয় আপুনি ইয়াৰ ওপৰত মানে কি হেৰি যাব উৰাজাহাজ যাব পাৰলা কল্লা হয় নেকি জীৱাই দে চেল্কি জীৱাই দে চেল্কি চেল্কি পাৰা কৰি ল'লো হয় ৰাস্তাত উৰাজাহাজ নাযায় এই ভাল ৰাস্তা হ'লে অতি চলাব পাৰলা হয় অতি চলাব পাৰলা অতি মাৰ্চিডিজ চলাব পাৰলা হয় অঁ এখেতে অলপ জানে সেইকাৰণে তাইক কৈছোঁ এজনীৰ কন্যা ইউনিভাৰ্চিটিত পঢ়িছিল গতিকে তাই জানে তাই চব জানে না আমি দুটাইহে নাজানো না আমি জিল চিল কৰা মূৰ্খ আমি জিলিকি জিলিকি থকাত পঢ়া তেখেতে আৰু মানে গুৱাহাটীতো আৰু আগতে ফুলডমত ঘূৰিছিলতো গতিকে চব জানে ফুলডমত ঘূৰা নাই পঢ়া গৈছিলোঁ নাই
আপনার কি বা কবা লাগা আছে ইয়ার উপর আকো নাই রাস্তাটো ঠিক কলা আমি বিধায়ক মহোদয় হয় গুয়াহাটি গলে নেহরু পার্কত বলে খুরবাই নলা তার উপর আপনার কি বা কবা লাগা আকো নাই এখন নাই না আকো নাই এখন নাই না আগর কথা আর এতিয়ার কথা বহুত আগর কথা আর এতিয়ার কথা বহুত বেলেগ আমার দেখে দেখে কারণে উন্নত হব বাসছে ন আজিৰ ভিডিঅটো মই এইখিনিতে সমাপ্ত কৰিলো যদি ভিডিঅটো চাই ভাল পাইছে লাইক কমেন্ট এণ্ড সাবস্ক্রাইব কৰি দিব আৰু পুনৰ এটি নতুন ভিডিঅ লৈ আহাৰ প্ৰতিশ্ৰুতিৰে আজি লৈছে বাই বাই এতিয়া মই নতুন ভিডিঅ এটি আৰম্ভ কৰোঁ